নারায়ণ শব্দৰ অৰ্থ কি? এতিয়া মই গুৰু সমস্তৰ পৰা শুনা মতে নাৰ মানে হৈছে জল আৰু আয়ন মানে হৈছে শয়ন। ভগৱন্ত জলৰ মাজত শয়ন কৰাৰ কাৰণে সেইকাৰণে ভগৱন্তৰ নামটো হৈছে নাৰায়ণ। লগতে এই নাৰায়ণ নামটো ক'ৰ পৰা বাৰু অনা হৈছিল? এই নাৰায়ণ নামটো বোলে চাৰি বেদৰ প্ৰথম আখৰৰ পৰা অনা হৈছিল। চাৰিখন বেদ কি কি? ঋগবেদ, সামবেদ, যজুৰ্বেদ আৰু অৰ্থৱবেদ। এই চাৰিখন বেদৰ পৰা বোলে প্ৰথম আখৰৰ পৰা নাৰায়ণ নামটো লোৱা হৈছে, চাৰিটা আখৰ। সেয়েহে চাৰিখন বেদৰ প্ৰথম আখৰৰ পৰা এই নাৰায়ণ নামটো লোৱা হৈছিল। এতিয়া মোৰ সমনীয়াসকলে বুজি পাইছেনে কথাটো? বাৰু কৃষ্ণ, এতিয়া আমি সবে পুনৰ পাঠৰ মাজলৈ আগবাঢ়ো আৰু আমি সবে পিছৰ পদত প্ৰকাশ কৰিম যে বৈকুণ্ঠ ক'ত আছে আৰু বৈকুণ্ঠনো কেনেকুৱা, সেই কথা আমি সবে পিছৰ পদত আপোনাক খবৰ কাৰণে প্ৰকাশ কৰিম। লগতে প্ৰভু আৰু বাপ আই মাতৃ সমস্ত, এতিয়া আমাৰ খবৰ পলমেই হৈছে। আমাৰ সভা অনুষ্ঠানটো আৰু আগতে আছিলে, আমাৰ সভা পলম হৈছে। কাৰণ কথাটো হ'ল যে আপোনাক সবে ডাইৰেক্ট নধৰিব, কাৰণ আমি সবে 10টামান বাজতে ঘৰৰ পৰা ওলাম বুলি আছিলোঁ। কিন্তু সেই সময়তে আমাৰ নগাঁৱৰ পৰা আই দুগৰাকীমান গৈ আমাৰ গৃহতে ওলালগৈ, তাৰপাছতে নিমন্ত্ৰণভাগ জনাবলৈ। এতিয়া আপোনাক সবৰে জানেই আৰু আই সমস্যাৰ কথা কিমান দীঘল দীঘল, সেয়ে নহয়, সেয়েহে অকণমান দীঘল হ'ল কথাখিনি, সেয়েহে আমাৰ খবৰ অহাত অলপ পলম হৈ গ'ল, বিদায় দিয়ালৈ অলপ পলম হৈ গ'ল। নহ'লে আৰু সোনকালে আহিলোহেঁতেন আমি সবে দেখিছোঁ যে আমি সবে অহাৰ লগে লগে ভকতসকলে ৰৈ আছে পদূলিৰ মুখতে। বেয়া লাগিছে আমাৰ খবৰ, ইমান সময় যে ৰৈ আছে বাপ সমস্তই, সেয়েহে আমি সবে ক্ষমা বিচাৰিছোঁ আপোনাৰ খবৰ আগত। লগতে আমি সবে এতিয়া পাথৰ মাজলৈ আগবাঢ়ো। কৃষ্ণ কেতি ক্ষণে পৰা ধৰিলে কাহি দুৰ্ঘূৰ অন্তক বাসে যাবে তনু মিলে জানিয়া শরণ ও শরণ লয়ুক আগে। কৃষ্ণ কৃষ্ণ কৃষ্ণ, হে মোৰ সমনীয়া বাপ আই মাতৃ সমস্ত, যোনে কৃষ্ণ কথা কৰ্ণে পথেৰে শ্ৰৱণ নকৰে, বা কৃষ্ণ কথা যদি শ্ৰৱণ নকৰে, যে তেখেতসকলে যে যি মনুষ্য জনমটো লৈছে সেয়া বোলে এনেই লৈছে। কাৰণ আমাৰ আমি সবে কৰ্ণপথে হৃদয়ত ভগৱন্তই প্ৰৱেশ কৰে, যদি আমি শ্ৰৱণে নকৰোঁ কিদৰে প্ৰৱেশ কৰিব? নহ'লে নাম সুষাত কৈছে কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি দুৰ্বাসনা হৰে সমস্তই। জলৰ যতে কমল যেহেন শৰত কালে স্বভাৱতে নিৰ্মল কৰে। কি কৈছে? যে ভগৱন্ত বোলে কৰ্ণপথেৰেহে হৃদয়ত প্ৰৱেশ কৰে। যেতিয়া আমি ভাগৱত শ্ৰৱণ কৰিম তেতিয়া কাণ কৰ্ণপথেৰে শ্ৰৱণ কৰিম, ফলে যিহেতু ভগৱন্তৰ কথাই শ্ৰৱণ কৰিছোঁ, সেয়েহে ভগৱন্ত হৃদয়ত বোলে প্ৰৱেশ কৰে।
কৃষ্ণ কথা কোনে নুশুনে, যিবিলাক অসুৰ আৰু ৰাক্ষস সেইবিলাকে কৃষ্ণৰ কথা নুশুনে। সেয়েহে কৃষ্ণ কথা নুশুনাসকলৰ, যিয়ে কৃষ্ণৰ বিমুখী হয়, কৃষ্ণ কথা নুশুনে, তেখেতসকলে বোলে জনমটো পোৱা এনেই জনমটো পাইছে, কোনো লাভ হোৱা নাই, ব্যৰ্থে গ'লেই জনমটো লোৱা। কাৰণ আমি এই মনুষ্য জনমটো 84 লক্ষ জনম লৈহে আমি এই মনুষ্য জনমটো পাওঁ, বহুত কষ্ট হয়। সেয়েহে এই জনমটো পায়ো যদি আমি পৰম গতি পাবলৈ নোৱাৰোঁ, তেনেহ'লে আমাৰ বোলে মনুষ্য জনমটো পোৱা লাভ নাই বুলি প্ৰকাশ কৰিছে।